আচ্ছাকুম গাইজ নাৰ্চিন্ছ ব্লগছৰ আনীটি ব্লগলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ আজি ঘৰলৈ যামগৈ আৰু ৰাতিপুৱা উঠিয়ে খাইছোঁ মই লেমন টি যিমানকেইদিন থাকিলোঁ মোক নানীয়ে লেমন টি সদায় ৰাতিপুৱা দিলে খাবলৈ আৰু এয়া চাওক নানীয়ে নৰসিংহ পুলি লৈ আনিছে মই কৈছিলোঁ মোক লাগিব বুলি ৰাতিপুৱাৰ পৰাই তেওঁ লাগি গ'ল মানে পেকিঙত মোক কি দিব তাৰপিছত মই বাহিৰতে ধুনীয়া পৰিৱেশটো এনজয় কৰি কৰি চাহকাপ খালোঁ এখোজ দুখোজে আজি খোজকা যাব নোৱাৰোঁ যিহেতু বহুত ৰ'দ দিছে ৰাতিপুৱাৰ পৰাই আৰু এতিয়া মই ঘৰলৈ বুলি ওলাবলৈ লৈছোঁ আৰু বহুত দিনৰ মূৰত মই কাজল লগাইছোঁ কালি মানে এটা ভিডিঅ' বনাবলৈ মই কাজল অকণমান লগাইছিলোঁ চকুটো যিহেতু ক'লা হৈ আছে তো সেইটো কাৰণে ভাবিলোঁ আজিও কাজল লগাই লওঁ আৰু যি কি নহওক এতিয়া মোৰ ওলাই ৰেডি হৈ গ'ল আৰু যাবলৈ অলপ বেয়াও লাগি আছে বহুত দিন থাকিলোঁ যে আৰু মই ঘৰত অকলেই থাকোঁ ইয়াত ইমান মানুহ তো মানুহৰ মাজত থাকি ভাল লাগে মাছ কেৰা কাজলাই এতিয়া হৈ গল টোপোলা টাপলি লৈ ওলাই গল নাখাও এখন বিচনী বিচনী নাই নাখাওঁ যে ব্ৰেকিং নিউজ আজি হঠাতে হৈছে বৰষুণ থাকিবা তুমি আঙুলে মাছ পঠিয়াই থাকিবা গৰৈ মাছ দি পঠিয়াইছে ঘৰত নালাগে বাই হাতে বাই মাইনী কেমেৰা মেন হা অ খালি শাক বোলে ইমান টোপোলা দিছে একদম সেইবোৰ মাক নানীয়েক বা মাহীয়েক তাহাঁতৰ হেঁপাহটোৱে বেলেগ মাহী আৰু নানীয়ে যে কি দিওঁ কি নিদিওঁ এনেকুৱা কৰে যেনেকৈ মাকে ঘৰলৈ গ'লে কি কি দি পঠিয়াওঁ ছোৱালীৰ কাৰণে টোপোলা পানী শেষেই নহয় ঠিক একেধৰণে মাহীহঁতেও তেনেকুৱাই কৰে তাৰপিছত মইহে গ'লোঁ মাহঁতৰ ঘৰলৈ আৰু ইয়াত খাইছোঁ নেমু পানী লগতে পাপৰ কাৰণ গৰম যিহেতুকে চাহ নাখাওঁ আৰু তাৰপিছত এতিয়া ভাতত লাগিছোঁ এতিয়া বনাইছোঁ মাছ ফ্ৰাই এইকেইটা মাছ নানিয়ে ধৰি দিছিলে বৰশীত এজনী পৰিয়ে গ'ল চাওকচোন খাবলৈ যে ইমান টেষ্টি মাছকেইটা নহয় কি ক'ম আৰু আৰু এতিয়া মই বনাম অমিতা ভাজি অমিতা আৰু আলু এনেধৰণে সৰু সৰুকৈ কাটি লৈছোঁ আৰু সেইখন কেৰাহীতে বনাম য'ত মাছ ভাজিছিলোঁ তেতিয়া খাবলৈ আৰু বেছি টেষ্টি হ'ব আৰু ইয়াতে দি দিছোঁ মই পিঁয়াজ আৰু এটা ডাঙৰ কেঁচা জলকীয়া পকিয়াই গোলা জলকীয়াটো পিঁয়াজখিনি বেছি ভাজা নাই অকণমান ভাজিছোঁ তাৰপিছত মই দি দিম অমিতা আৰু আলুখিনি ভাজি বনালে মই অকল নিমখ আৰু হালধিহে দিওঁ যদি আপোনালোকে মোৰ আগৰ পৰাই ভিডিঅ'বোৰ চাই তেনেহ'লে গম পাব এতিয়া দি দিম অকল নিমখ আৰু অকণমান হালধি তাৰপিছত ভালদৰে লৰাই একেবাৰে চিমত ঢাকোনখন লগাই থৈ দিম আৰু যদি প্ৰয়োজন হয় তেতিয়া অকণমান পানী দিম আৰু যদি নহয় তেতিয়া পানী নিদিওঁ খালী মাজে মাজে ঢাকোনখন খুলি এবাৰ দুবাৰ লৰাই মই চাইছিলোঁ আৰু এয়া চাওক আমাৰ অমিতা ভাজি ৰেডি হৈ গ'ল খাবলৈ খুব টেষ্টি আছিলে তাৰপিছত আমি পাছবিলা সময়ত খাইছিলোঁ লাচি ভাইটিয়ে মানে টেঙা দৈলো আনিছিলে মই বোলো লাচিকৈ বনাই দিওঁ এয়া মই গাখীৰ দিছোঁ প্ৰায় আঢ়ৈ কাপমান তাৰপিছত মই দি দিম আইচ কিউব কাৰণ লাচিত আইচ কিউবটো মেইন আইচ কিউব নহ'লে লাচিটো খাই ভাল নালাগে ঠাণ্ডা ঠাণ্ডাহে লাচি খাই ভাল লাগে হয়নে বাৰু তাৰপিছত ইয়াতে দি দিম মই টেঙা দৈ দৈখিনি যে ইমানেই টেঙা নহয় চেনি বহুত দিবলগীয়া হ'ল সেইটো কাৰণে দৈটো মানে মুখত দিবহি নোৱাৰে ইমানেই বেছি টেঙা বাৰু যিকি নহওক লাচিটো খাবলৈ কিন্তু খুবেই ভাল আছিল আপোনালোকে বাৰু এনেকৈ লাচি বনাই নে ক'বচোন দেই মই এনেকৈহে বনাব জানো বেলেগ ধৰণে বনাব নাজানো আৰু এতিয়া মই দৈ দিছোঁ দৈ দিয়াৰ পিছত মই দি দিম চেনি ভৰ ভৰকৈ কাৰণ কৈছোঁৱেই দৈটো বিৰাটেই টেঙা সেইটো কাৰণে চেনি অকণমান দিবই লাগিব সৰহকৈ নহ'লে আকৌ কোনো নাখাবই ভাল নাই লগা বুলিয়ে ক'ব আৰু এইখিনি ভালকৈ এতিয়া মই মিক্সি জাৰত মাৰি ল'ম দুই তিনি মিনিটমান তেতিয়া পূৰা ফেন উঠি আহে এয়া চাওকচোন ধুনীয়াকৈ ফেন উঠি আহিছে আৰু খাবলৈও যে খুবেই ধুনীয়া হৈছিলে চবেই খাই ভাল পালে ময়ো অকণমান টেষ্ট কৰি লৈছোঁ হাজবেণ্ডৰে আকৌ গাটো ভাল নাই যে সেইটো কাৰণে নাখাওঁ বুলি ক'লে সেইটো কাৰণে মই অকলে খাই দিলো গোটেইখিনি আৰু এয়া চাওক ঘৰৰ হালত কি কৰি থৈছে হাজবেণ্ডে সেই গাইছ ত মই ঘৰলৈ আহি গলো আৰু আহি চাওক পুৰা ৰুম ক্লিন কৰিলো এয়া হাজবেণ্ডে ইমান বেছি জাচ কৰি থৈছিলে ঘৰটো চব চাফ চিকুণ কৰিলোঁ কাপোৰ জাপিলোঁ তাৰপিছত বিচনা পাৰিলোঁ ঘৰ সাৰিলোঁ চব কৰি থ'লোঁ আৰু লগতে আজব কৰি হৈ গ'ল আৰু লগতে আজিৰ দিনটো ব্লগটো এতিয়া শেষ কৰি দিওঁ যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু যদিহে ফেচবুকত চাইছে তেনেহ'লে ফ'ল' কৰি দিব বা বাই টেক কেয়াৰ